नमस्कार हाईस्कुल मेथ एंड साइंस स्वागतम। এই ভিডিওটোত নবম মানৰ বিজ্ঞানৰ অণু আৰু পৰমাণু পাত্তিত থকা মোলৰ ধাৰণাৰ বিষয়ে আলোচনা কৰিম। তোমালোকে ইয়াত চিত্ৰত কেইপাতমান জোতা আৰু কেইপাহমান ফুল দেখিবলৈ পাইছা। তোমালোকক যদি সোধা হয় ইয়াত কিমান জোতা আছে, তেনেহ'লে সহজতেই উত্তৰ দিব পাৰিবা যে ইয়াত তিনিযোৰ জোতা আছে। বা কিমান ফুল আছে বুলি সুধিলেও গণ্টি কৰিলে পাবা যে ইয়াত বাৰপাহ ফুল আছে, অৰ্থাৎ এক ডজন ফুল আছে বুলি তোমালোকে ক'বা। এই সংখ্যাটোকে মই যদি অলপমান ডাঙৰ কৰি দিওঁ যে চৌব্বিশ পাহ যদি ফুল আছে, তাত কিমান ফুল আছে বুলি ক'লে তোমালোকে কেনেকৈ ক'বা? বাৰৰে হৰণ কৰি ক'বা যে দুশ ডজন ফুল আছে। তেনেধৰণৰে এই সংখ্যাটো যদি চৌব্বিশ নহৈ পেলাই তিনি লাখ বা তিনি কোটি হৈ যায়, তেতিয়া কিন্তু ডজন বা জোৰত প্ৰকাশ কৰাটো কিছু অসুবিধা আহি পৰে। তোমালোকে জানা যে পদাৰ্থ এটাৰ ভিতৰত থকা অণু আৰু পৰমাণুৰ সংখ্যা যথেষ্ট বেছি। কেনেকৈ গম পালোঁ? কাৰণ অণু আৰু পৰমাণুবোৰ ইমানেই সূক্ষ্ম যে সেইবোৰ আমি খালী চকুৰে নেদেখোঁ। আৰু এনেকুৱা বহুত সূক্ষ্ম সূক্ষ্ম অণু আৰু পৰমাণু লগ লাগিয়েই আমি দেখা এটা পদাৰ্থ গঠিত হৈছে। ধৰি লোৱা এই পানী গিলাচৰ কথাই, এই পানী গিলাচৰ ভিতৰত অসংখ্য অণু আৰু পৰমাণু আছে। এই অণু আৰু পৰমাণুৰ সংখ্যাক আমি যদি ডজন বা জোৰত প্ৰকাশ কৰিবলৈ যাওঁ, তেতিয়াহ'লে পিছত আমি যদি কিবা গণনা কৰিব লগা হয় আমাৰ কাৰণে কিন্তু অসুবিধা আহি পৰে। সেই কাৰণে বিজ্ঞানীসকলে চিন্তা চৰ্চা কৰি ইয়াত ডজন বা জোৰৰ নিচিনাই আন এটা বস্তু ব্যৱহাৰ কৰিলে অণু আৰু পৰমাণুৰ সংখ্যা প্ৰকাশ কৰিবলৈ, সেইটো হৈছে মোল। যেনেকৈ এক জোৰত দুটা, এক ডজনত বাৰটা, এক পোণত আশীটা, এক গ্ৰছত এশ চৌচল্লিছটা, তেনেকৈ এক মোলত 6.022×10^23 এই সংখ্যাটো কিমান ডাঙৰ সংখ্যা চোৱাচোন। 6.022×10^23 এইটোক যদি আমি ভাঙি লিখোঁ 6022ৰ পিছত আমি আৰু বিশটা শূন্য দিব লাগিব। এতিয়া কথা হ'ল, এই সংখ্যাটো কোনোবাই এনেয়ে ধৰি লোৱা সংখ্যা নে আন কিবা উপায়েৰে ধৰিছিলে? এই সংখ্যাটো এনেয়ে ধৰি লোৱা সংখ্যা নহয়, ইয়াক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ অন্ততহে নিৰ্ণয় কৰা হৈছিল। এই সংখ্যাটোৰ এটা নিৰ্দিষ্ট নাম আছে। এই সংখ্যাটোক কোৱা হয় এভগ্ৰেডো ধ্ৰুৱক বুলি। ইটালিয়ান বিজ্ঞানী এভগ্ৰেডোৰ নামেৰে এই সংখ্যাটোক নাম দিয়া হ'ল এভগ্ৰেডো নাম্বাৰ বুলি। এতিয়া এই সংখ্যাটোক আমি মেজিক নাম্বাৰৰ নিচিনাকৈ ব্যৱহাৰ কৰিব পাৰোঁ। কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ ভিডিঅ'ৰ পিছৰ অংশটোত তোমালোকে জানিব পাৰিবা। যেনেকৈ আমি বাৰীত বাৰটা নাৰিকলকো এক ডজন বুলি কওঁ, বাৰটা কলকো এক ডজন বুলি ক'ম, বাৰটা পেনকো এক ডজন বুলি ক'ম, বাৰটা বলকো এক ডজন বুলি ক'ম, ঠিক তেনেধৰণৰেই 6.022×10^23 অণুকো এক মোল বুলি ক'ম, আৰু সিমানটা পৰমাণুকো এক মোল বুলি ক'ম, ইমানটা ইলেক্ট্ৰনকো এক মোল বুলি ক'ম, ইমানটা আয়নকো এক মোল বুলিয়েই ক'ম। আমি কি লৈছোঁ? নাৰিকল লৈছোঁ নে কল লৈছোঁ নে পেন লৈছোঁ নে বল লৈছোঁ, তাৰ ওপৰত নিৰ্ভৰ নকৰে। এক ডজন হ'বলৈ কি ল'ব লাগিব? বাৰটা যিকোনো বস্তু ল'ব লাগিব। তেনেকৈ আমি এক মল হ'বলৈ অণুৱে লৈছোঁ নে পৰমাণুৱে লৈছোঁ নে ইলেক্ট্ৰনেই লৈছোঁ নে আয়নেই লৈছোঁ, সেইটো নিৰ্ভৰ নকৰে। 6.022×10^23 বস্তু ল'লেই তাক আমি ক'ম এক মল বুলি। এতিয়া আমি চাম আন কেইটামান বস্তু। তোমালোকে জানা এটা পৰমাণুৰ ভৰক কোৱা হয় পাৰমাণৱিক ভৰ, এটা অণুৰ ভৰক কোৱা হয় আণৱিক ভৰ। পাৰমাণৱিক ভৰৰ একক ইউ,
আণবিক ভৰৰ এককো হৈছে ইউ। এতিয়া এক মোল মানে কিমান আছিলে? এক মোল মানে আছিলে 6.022 × 10⁻²৩টা বস্তু। কি বস্তু আমাক নালাগে, কিন্তু 6.022 × 10⁻²৩টা বস্তুকে আমি কি বুলি কওঁ? এক মোল বুলি কওঁ। এতিয়া এই বস্তুকেইটাৰ ভৰক আমি কি বুলি ক'মনো? এইটো হৈছে এক মোল। এক মোল বস্তুৰ ভৰক আমি কওঁ মোলাৰ ভৰ বা গ্ৰাম আপেক্ষিক ভৰ বুলি। কি বুলি ক'লোঁ? 6.022 × 10⁻²টা বস্তুৰ ভৰক আমি ক'ম মোলাৰ ভৰ বা গ্ৰাম আপেক্ষিক ভৰ। যেনেকৈ এটা পৰমাণুৰ ভৰক পাৰমাণৱিক ভৰ, এটা অণুৰ ভৰক আণৱিক ভৰ বুলি কোৱা হয়। এতিয়া 6.022 × 10⁻²৩ মানে কি? মোল। গতিকে ইয়াত আমি সেই সংখ্যাটো বাৰে বাৰে লিখি নাথাকি এক মোল ব্যৱহাৰ কৰিম। হ'ল, এতিয়া এক মোল যদি আমি পৰমাণু লওঁ, তেতিয়াহ'লে সেই পৰমাণুৰ ভৰক আমি ক'ম গ্ৰাম পাৰমাণৱিক ভৰ। পৰমাণু ল'লে পাৰমাণৱিক ভৰ লগ আগত কি লগাব লাগিব? গ্ৰাম। কেতিয়া লগাম? যেতিয়া আমি এক মোল পৰমাণু ল'ম। আকৌ ঠিক তেনেধৰণেৰে এক মোল অণু যদি লওঁ, অৰ্থাৎ 6.022 × 10⁻²টা যদি আমি অণু লওঁ, তেতিয়াহ'লে সেই অণুখিনিৰ ভৰক আমি কি বুলি ক'ম? গ্ৰাম আণৱিক ভৰ। এতিয়া অণু ল'লে আণৱিক ভৰ আৰু পৰমাণু ল'লে পাৰমাণৱিক ভৰ। সেই কথাটো মনত ৰাখিবা। আগত কি শব্দ লগাম? গ্ৰাম গ্ৰাম লগাম যদি আমি এক মোল পৰমাণু বা এক মোল অণু লওঁ। এতিয়া ইয়াত আমি আগতেই ক'লোঁ যে ইয়াৰ একক কি? ইউ। আৰু ইয়াৰ এককো ইউ। ঠিক তেনেধৰণৰে গ্ৰাম পাৰমাণৱিক ভৰৰ একক জি, গ্ৰাম আণৱিক ভৰৰ এককো জি। গ্ৰাম লগালেই জি আহিব, গ্ৰাম। মনত ৰাখিবা এই কথাটো। এতিয়া বুজি পাইছানে যে আমি এক মোল মানে কিমান বুলি কওঁ, বা আমি পৰমাণু এক মোল পৰমাণুৰ ভৰক কি এককত, বা এক মোল অণুৰ ভৰত কি এককত প্ৰকাশ কৰোঁ। এতিয়া আমি আচলখিনিলৈ যাওঁ। হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ 1U, এই কথাটো আমি জানো। এটা হাইড্ৰজেনৰ পৰমাণুৰ ভৰ 1U। তেনেহ'লে 1 মোল হাইড্ৰজেনৰ ভৰ, অৰ্থাৎ 6.022 × 10⁻²টা হাইড্ৰজেন পৰমাণুৰ ভৰ কিমান হ'ব পাৰে? বিজ্ঞানীসকলে পৰীক্ষা কৰি পালে যে এই যদি আমি কোনো এটা পৰমাণুৰ পদাৰ্থৰ পৰমাণুৰ যদি আমি পাৰমাণৱিক ভৰটো জানো, তেনেহ'লে 6.022 × 10⁻²টা পৰমাণুৰ ভৰ কিমান হ'ব সেইটো সহজতে নিৰ্ণয় কৰিব পাৰোঁ। কেনেকৈ পাৰোঁ? হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ যদি 1U হয়, তেনেহ'লে এক মোল হাইড্ৰজেনৰ গ্ৰাম পাৰমাণৱিক ভৰ কিমান হ'ব? 1 গ্ৰাম। এটাই পাৰ্থক্য, ইয়াত আমি একক হিচাপে ইউ ব্যৱহাৰ কৰিছিলোঁ, ইয়াত একক হিচাপে আমি জি ব্যৱহাৰ কৰোঁ। এইটো এটা মেজিক নাম্বাৰৰ নিচিনা। 6.022 × 10⁻²টা যদি আমি পৰমাণু লওঁ, তেতিয়াহ'লে তাৰ ভৰ সদায় কিমান হয়? সেই কিহৰ পৰমাণু লৈছোঁ সেই পৰমাণুটোৰ পাৰমাণৱিক ভৰটোৰ সমানেই হ'ব, কিন্তু তাত এককটো কি কৰি দিব লাগে? মাত্ৰ গ্ৰাম কৰি দিব লাগে। এতিয়া তেনেকৈ আমি চাম অক্সিজেনৰ কথা। অক্সিজেনৰ পাৰমাণৱিক ভৰ 16, গতিকে 6.022 × 10⁻²টা অক্সিজেনৰ পৰমাণু বা এক মোল অক্সিজেনৰ পৰমাণুৰ গ্ৰাম পাৰমাণৱিক ভৰ কিমান হ'ব? 16 গ্ৰাম। ইয়াত ইউ আছিলে কওক, ইয়াত কি কৰি দিব লাগে? মাত্ৰ জি কৰি দিব লাগে। আকৌ চোৱাচোন, পানীৰ অণুৰ আণৱিক ভৰ যদি আমি উলিয়াওঁ, তেতিয়াহ'লে পাম 18U। এতিয়া এটা পানীৰ অণুৰ ভৰ 18U, তেনেহ'লে 6.022 × 10⁻²টা পানীৰ অণুৰ ভৰ কিমান হ'ব সেইটো আমি সহজতে পাম। আমি মাত্ৰ এটা পানীৰ অণুৰ ভৰৰ
ইউটোক জি কৰি দিব লাগে। দেখিছা পানীৰ আণবিক ভৰ কিমান, গ্ৰাম আণবিক ভৰ কিমান লিখিছোঁ, 18 গ্ৰাম লিখিছোঁ। গ্ৰাম আণবিক ভৰ মানে মোলাৰ ভৰ, অৰ্থাৎ 6.022 × 10⁻²³ অণুৰ ভৰ। এই কথাটো তোমালোকে ভালদৰে বুজি পাইছা বুলি মই আশা কৰিছোঁ। এতিয়া আমি পৰীক্ষাৰ প্ৰশ্নত দেখোঁ যে কেতিয়াবা মোলৰ সংখ্যা উলিয়াবলৈ আহে, কেতিয়াবা পৰমাণু আৰু অণুৰ সংখ্যা উলিয়াবলৈ আহে। এতিয়া আমি যথেষ্ট চিন্তাত পৰোঁ তেনেকুৱা প্ৰশ্ন আহিলে, কিন্তু এই সূত্ৰকেইটা জানিলে আমি চিন্তাত পৰাৰ কোনো কাৰণ নাই। মোলৰ সংখ্যা উলিওৱা সূত্ৰটো হৈছে, দেখিছা, মোলাৰ ভৰ ভাগৰ প্ৰদত্ত ভৰ। মোলাৰ ভৰ মানে কোনো এটা পৰমাণুৰ, ধৰি লৈছোঁ পৰমাণুটো, আমি যদি পাৰমাণৱিক ভৰ জানো তেনেহ'লে মোলাৰ ভৰ সহজতে উলিয়াব পাৰিম। মোলাৰ ভৰ ধৰি লৈছোঁ আমি নাইট্ৰজেনৰ পাৰমাণৱিক ভৰ জানো 14U, তেতিয়াহ'লে নাইট্ৰজেনৰ মোলাৰ ভৰ কিমান হ'ব, 14 গ্ৰাম হ'ব। ইউটোক আমি গ্ৰাম কৰি দিলেই হ'ল। তেনেকৈ মোলাৰ ভৰ আমি সহজতে নিৰ্ণয় কৰিব পাৰোঁ। এতিয়া অক্সিজেনৰ অণু এটা, অক্সিজেন গেছৰ অণু এটাৰ পাৰমাণৱিক ভৰ, অণু হ'লে আণৱিক ভৰৰ কথা আহিব। আণৱিক ভৰ আমি জানো কিমান, 32U বুলি। এটা অক্সিজেনৰ পৰমাণুৰ ভৰ 16U, গতিকে ইয়াত দুটা আছে, 16 × 2 = 32U হ'ব। এটা অক্সিজেনৰ অণুৰ ভৰ 32U, গতিকে 1 মল অক্সিজেনৰ অণুৰ ভৰ কিমান হ'ব, 32G হ'ব। ইউটোত জি কৰি দিলে হ'ল মোলৰ কথা ক'লে, গতিকে মোলাৰ ভৰ আমি সহজতে নিৰ্ণয় কৰিব পাৰিম। এতিয়া প্ৰদত্ত ভৰ মানে কি, প্ৰদত্ত ভৰ মানে এটাই বুজি লোৱা যে পৰীক্ষাত যিটো তোমালোকৰ প্ৰশ্নকাকতত ভৰ দিয়া থাকিব সেইটোকে প্ৰদত্ত ভৰ বুলি ধৰি ল'বা। তেনেহ'লে আমি সহজতে আমি মোলৰ সংখ্যা নিৰ্ণয় কৰিব পাৰিম। এতিয়া অণু আৰু পৰমাণুৰ সংখ্যা যদি নিৰ্ণয় কৰিবলৈ দিয়ে তেতিয়াহ'লে এই সূত্ৰটো আমি ব্যৱহাৰ কৰিম। এইকণ একেই সূত্ৰটোৰ, বাকী খালি অণু আৰু পৰমাণুৰ সংখ্যা উলিয়াবৰ কাৰণে এভগ্ৰেডৰ সংখ্যাৰে আমি পূৰণ কৰিব লাগে। এতিয়া আমি অংক চালে ভালকৈ বুজি পাম। তোমালোকৰ কিতাপৰ উদাহৰণৰ অংককেইটামানকে চাওঁ। তলৰ প্ৰতিটোতে কণিকাৰ সংখ্যা গণনা কৰা বুলি কৈছে। ইয়াত প্ৰশ্নটোত আছে 40G ছডিয়ামৰ পৰমাণুত কিমান, 46 গ্ৰাম ছডিয়ামত কিমান পৰমাণু থাকিব সেইটো আমাক উলিয়াবলৈ কৈছে। ইয়াত প্ৰশ্নটোত 46 গ্ৰাম দিয়া আছে ছডিয়ামৰ ভৰ, গতিকে আমি এইটো কি ভৰ বুলি ধৰিব লাগিব, প্ৰদত্ত ভৰ বুলি ধৰিব লাগিব। মই কৈছিলোঁ নহয় প্ৰশ্নত যিটো ভৰ দিয়া আছে সেইটোকে প্ৰদত্ত ভৰ বুলি ধৰিবা। গতিকে ইয়াত এতিয়া আমি কি জানিব লাগিব, আৰু ছডিয়ামৰ মোলাৰ ভৰ জানিব লাগিব। ছডিয়ামৰ পাৰমাণৱিক ভৰ কিমান, ছডিয়ামৰ পাৰমাণৱিক ভৰ 23U, গতিকে ছডিয়ামৰ মোলাৰ ভৰ কিমান হ'ব, 23 গ্ৰাম। আমি চাওঁচোন অংকটো কেনেধৰণেৰেনো কৰিব পাৰি। এতিয়া পৰমাণুৰ সংখ্যা উলিয়াবলৈ দিছে, পৰমাণুৰ সংখ্যা উলিওৱা ফৰ্মুলাটো চাই লোৱা। পৰমাণু বা অণুৰ সংখ্যা উলিওৱা ফৰ্মুলা একেটাই, ইয়াত আমি খালি মানকেইটা পাতি দিব লাগিব। পৰমাণুৰ সংখ্যা মোলাৰ ভৰ ভাগৰ প্ৰদত্ত ভৰ পূৰণ এভগ্ৰেডো নাম্বাৰ। প্ৰদত্ত ভৰ আমি গম পালোঁ 46 বুলি, মোলাৰ ভৰ গম পালোঁ 23 বুলি, এভগ্ৰেডো নাম্বাৰ মই বাৰে বাৰে কৈ আছোঁ কিমান বুলি, 6.022 × 10⁻²³ বুলি। গতিকে মানকেইটা পাতি আমি যদি পূৰণ কৰি দিওঁ আমাৰ উত্তৰটো ওলাল 12.044 × 10⁻²³। এনেধৰণেৰে আমি অণুৰ সংখ্যাও নিৰ্ণয় কৰিব পাৰোঁ। ইয়াত চোৱাচোন, ইয়াত দিয়া আছে 6 গ্ৰাম অক্সিজেন অণু। এতিয়া অণু বুলি কোৱাৰ লগে লগে আমি আণবিক ভৰ, গ্ৰাম আণবিক ভৰলৈ যাব লাগিব, হয়নে? এতিয়া অক্সিজেন, অক্সিজেনৰ আণবিক ভৰ হৈছে 32U, অক্সিজেনৰ অণুৰ আণবিক ভৰ 32U, গতিকে অক্সিজেনৰ মোলাৰ ভৰ কি হ'ব, 32G, মোলাৰ ভৰ হ'ব 32G। আকৌ চোৱাচোন ইয়াত 8 গ্ৰাম দিছে পৰীক্ষাত, প্ৰশ্নত যিটো দিয়া আছে সেইটোক মই কি বুলি ধৰিবলৈ কৈছিলোঁ, প্ৰদত্ত ভৰ বুলি ধৰিবলৈ কৈছোঁ। গতিকে ইয়াত চাওঁ কেনেকৈ আমি এইটো কৰিব পাৰোঁ। 8 গ্ৰাম
অক্সিজেনৰ অণুত কিমান অণু আছে সেইটো আমি উলিয়াব লাগিব। 8 গ্রাম অক্সিজেনত কিমান অণু আছে উলিয়াবলৈ আমি এইটো সূত্রটো প্রথমতে লিখি লম। তাৰপিছত আমি মান বহুৱাই যাম, প্রদত্ত ভৰত কি বহুৱাব লাগিব এইখিনি চোৱা। 8 বহুৱাম মোলাৰ ভৰ কিমান উলিয়াইছিলোঁ, অক্সিজেনৰ 32 উলিয়াইছিলোঁ। এভোগ্ৰেডো নম্বৰ জানো, মান পাতি দিয়া, কটাকটি কৰি দিয়া, তোমালোকৰ উত্তৰটো সহজতে ওলাই যাব। আকৌ এইটো প্ৰশ্ন চাওঁচোন, 0.1 মোল কাৰ্বন পৰমাণুত কিমান সংখ্যক কণিকা আছে, কি কণিকা পৰমাণু আছে, 0.1 মোল কাৰ্বনত কিমান পৰমাণু আছে সেইটো সুধিছে, কেনেকৈ উলিয়াম এতিয়া। আমি জানো যে 1 মোলত কিমান পৰমাণু থাকে, 1 মোলত থাকিব 6.022 × 10²³ পৰমাণু। গতিকে 1 মোলত যদি 6.22 × 10²³ থাকে, 6.022 × 10²³, তেনেহ'লে 0.1 মোলত কিমান থাকিব, এইটোক 0.1ৰে পূৰণ কৰি দিলেই হ'ল, হয়নে? ইয়াত এনেকৈয়ে কৰিছে, গতিকে আমি সহজতে এই অংককেইটা কৰিব পাৰোঁ। তোমালোকে যদি এই সূত্ৰকেইটা মনত ৰাখা, মোলাৰ ভৰ উলিয়াবলৈ জানা, মোলাৰ ভৰ কেতিয়া উলিয়াব জানিবা, যদি আণৱিক ভৰ গণনা কৰিব জানা, আণৱিক ভৰ কেতিয়া গণনা কৰিব পাৰিবা, যেতিয়া পাৰমাণৱিক ভৰ জানা, সেইকেইটা সম্পৰ্ক আছে, তেতিয়া সহজতে মোলাৰ ভৰ উলিয়াব লাগিব পাৰিবা। প্ৰদত্ত ভৰ পৰীক্ষাত প্ৰশ্নত দিয়াই থাকিব, এভোগ্ৰেডো নাম্বাৰটো মনত ৰাখিবা, তোমালোকে সহজতে যিকেইটা প্ৰশ্ন আহে উত্তৰ দিব পাৰিবা। আশা কৰিছোঁ তোমালোকে মোলৰ ধাৰণাটো কিছু পাইছা। ধন্যবাদ।